লাহোৱাল সমষ্টিৰ বিলুপ্তিকৰণৰ বিৰুদ্ধে লাহোৱাল সমষ্টিৰ ৰাইজৰ উদ্যোগত অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰা হয়। উল্লেখযোগ্য যে 1957 চনতে গঠন হোৱা লাহোৱাল সমষ্টিৰ বিলুপ্তিকৰণ হোৱাক লৈ লাহোৱাল সমষ্টিৰ একাংশ দল সংগঠনৰ নেতৃবৰ্গই কালি ৰাজপথলৈ ওলাই আহি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছতে আজি লাহোৱালৰ সচেতন ব্যক্তিসকলে দিনৰ 2 বজাৰ পৰা অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। লাহোৱাল সমষ্টি বিলুপ্তিকৰণৰ সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদত নামি পৰা লোকসকলে প্ৰতিক্ৰিয়া ব্যক্ত কৰি কয় যে বিজেপি চৰকাৰে ভোট বিভাজনৰ ৰাজনীতি কৰি লাহোৱাল সমষ্টিৰ বিলুপ্তিকৰণৰ যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তক কেতিয়াও মানি ল'ব নোৱাৰি। অতি শীঘ্ৰেই যদি এই সিদ্ধান্ত বাতিল নকৰে তেন্তে লাহোৱাল সমষ্টিৰ ৰাইজে ভোট প্ৰদান কৰাৰ পৰা বিৰত থকাৰ উপৰিও ভয়াৱহ আন্দোলনৰ পথ বাছি ল'বলৈ বাধ্য হ'ম বুলি হুংকাৰ প্ৰদান কৰে। চাওঁ অতি আজিৰ দিনটো আমাৰ কাৰণে বৰ দুৰ্ভাগ্যজনক আৰু লজ্জাজনক ঘটনা বুলি বিবেচনা কৰিছোঁ ব্যক্তিগতভাৱে। আৰু এটা কথা মন কৰিব লাগে যে ঐতিহাসিক লাহোৱাল সমষ্টিটো বিলুপ্তিকৰণৰ কাৰণে আমাৰ চৰকাৰখনৰ থকা বিষয়ববীয়াসকলে উঠি পৰি লাগিছে, এইটো এটা বৰ লাজৰ কথা। আমি আশা কৰোঁ এইটো চক্ৰান্তটো আচলতে চৰকাৰী পক্ষৰ জৰিয়তেই হ'ব, কাৰণ আমাৰ লাহোৱাল সমষ্টি বিলুপ্তিকৰণৰ ক্ষেত্ৰখনত কোনে কেতিয়া ক'ত কি ধৰণকে ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰি পেলাই তেওঁলোকে খচৰা প্ৰস্তুত কৰিলে, এইটো এটা ডাঙৰ প্ৰশ্ন। তাৰপাছত আমাৰ 17খন পঞ্চায়ত থকাৰ পাছতো এই কিয় লাহোৱাল বিধানসভা সমষ্টিটো তেখেতসকলে বন্ধ কৰিবলগীয়া বা বিলুপ্তি কৰিবলৈ লৈছে, এইটো কিন্তু বিৰাট ডাঙৰ প্ৰশ্ন। সেইকাৰণে মই ভাবোঁ যে আমাৰ ৰজাঘৰীয়াৰ ইয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে আৰু আমি আশা কৰিম পৰৱৰ্তী সময়ত আমাৰ ৰজাঘৰীয়া এটা উচিত ব্যৱস্থা গ্ৰহণ কৰক। যদি লাহোৱালবাসী ৰাইজে ধৰ্মঘট বুলি নহয় সম্পূৰ্ণ বিকল কৰি দিব লাগে আচলতে, কাৰণ 1957 চনত যেতিয়া সাধাৰণ নিৰ্বাচন দ্বিতীয় নিৰ্বাচনৰ পৰা লাহোৱাল সমষ্টিত ভৰ্তি আছিল, আজি ইমান বছৰ পাছত থকা সমষ্টি হঠাতে বিলুপ্তকৰণ কৰি তাৰ 21 বছৰ পাছত সৃষ্টি হোৱা এটা সমষ্টিৰ লগত লাহোৱাল গৰিষ্ঠ সংখ্যক এলেকা সংলগ্ন কৰি দিছে। গতিকে লাহোৱালবাসী ৰাইজে এইটো কোনোমতে মানি ল'ব নোৱাৰে আৰু ময়ো ব্যক্তিগতভাৱে আমি মানি ল'ব নোৱাৰোঁ। ইয়াৰ প্ৰবল প্ৰতিবাদ ইয়াত হ'ব লাগিব, কাৰণ আজি 2022 চনৰ 31 জানুৱাৰী আগতেই এটা সময় আহিছে যে বেছি নহয় ডিব্ৰুগড় জিলাত প্ৰায় 10-15 হাজাৰ জনসংখ্যা কমি আছে। 10-15 হাজাৰ জনসংখ্যা যদি আমি সংলগ্ন জিলাবিলাকৰ পৰা আনি ল'লোহেঁতেন তেতিয়া আমাৰ 7টা সমষ্টি থাকে। কাৰণ দুখৰ বিষয় হৈছে কি, আমাৰ 7টা বিধায়ক থকাৰ পিছতো 7টা সমষ্টিত আজি চলা হৈছে। ইয়াৰ কাৰণে কিন্তু প্ৰধান দায়ী কিন্তু আমাৰ ডিব্ৰুগড় জিলাৰ 7টা বিধায়ক, কিন্তু এওঁলোকে যদি উচিত সময়ত উচিত পদক্ষেপ যদি ল'লেহেঁতেন, যদি 10 হাজাৰ বা 12 হাজাৰ জনসংখ্যা যদি সংলগ্ন জিলাবিলাকৰ আনিলেহেঁতেন, আজি আমাৰ 7টা সমষ্টি 7টা হৈ থাকিলেহেঁতেন। আজি লখিমপুৰে ভাগৰ পৰিছে, তেওঁলোকে 1টা সমষ্টি পাইছে, ধেমাজি ভাগৰ পৰিছে 1টা সমষ্টি পাইছে, তিনিচুকীয়া 1টা সমষ্টি পাইছে, কিন্তু ডিব্ৰুগড় 7টা থকা অৱস্থাত কিয় এটা মেনেজ আপোনালোকৰ আগত অৱগত কৰিছিলোঁ। লাহোৱাল সমষ্টিটো আছে আচলতে পলিটিকেলভাৱে হত্যা কৰা হ'ল আজিৰ লাহোৱাল সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকাৰ ছত্ৰছায়াত। বিনোদ হাজৰিকাই 127 লাখ লাহোৱালৰ মানুহৰ জীৱনৰ ভৱিষ্যত প্ৰজন্মক হত্যা কৰিছে, আহি থাকিবলগীয়া প্ৰজন্মক তেওঁলোকৰ দুখ দুৰ্দশা তেওঁলোকৰ সুবিধা অসুবিধা সকলোবিলাক নাইকিয়া কৰি আচলতে আজি লাহোৱাল সমষ্টিটো কৰ্তনৰ যি এটা সিদ্ধান্ত নিৰ্বাচন আয়োগে ল'লে, এইসকল ব্যক্তিয়ে কৰা এইসকল ব্যক্তিৰ অৰিহণা যোগোৱাৰ বাবে আচলতে এইটো এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। অসমৰ বিভিন্ন ধৰণৰ থলুৱা জনগোষ্ঠীয় জাতীয় জনগোষ্ঠীয় মানুহবিলাক থকা সমষ্টিবিলাক তেওঁলোকে কৰ্তন কৰি তেওঁলোকে নিজৰ ৰাজনৈতিক দল এজেণ্ডা তেওঁলোকে ইয়াত পূৰণ কৰিবৰ কাৰণে জাতি জনগোষ্ঠীৰ মাজত কাজিয়া সৃষ্টি কৰিবৰ কাৰণে এটা বেয়া প্ৰক্ৰিয়া তেওঁলোকৰ মনত সুমিয়াই দিবৰ কাৰণে তেওঁলোকে এই প্ৰক্ৰিয়াবিলাক কৰি আছে বিজেপি দলে। সেই গতিকে আমি লাহোৱালবাসী হিচাপে লাহোৱালৰ স্থানীয় যুৱক হিচাপে আমি আজি তাৰিখে আপোনাৰ দেখিছে লাহোৱালৰ বিভিন্ন ধৰণৰ গণ্য মান্য ব্যক্তি ইয়াত আহি উপস্থিত হৈছে। ডিব্ৰুগড়ৰ পৰা আইনুল আহমেদৰ ৰিপৰ্ট, নিউজ নাও।